Hi everyone, আকৌ সবকে ওয়েলকাম জনাইছো হার্ভেস্ট সাকসেস একাডেমি ফালৰ পৰা। মই দীপায়ন্দা গাঙ্গুলী, আমি প্ৰডাক্ট ট্ৰেনিং লৈ আছো। MIDG ইয়ন ট্ৰেনিং এটা নতুন কনচেপ্ট লৈ আহিছে হার্ভেস্ট সাকসেস একাডেমি। সিচুয়েশ্যনটো সবাই গম পায়, সেইটো কাৰণে তো আমি হতি হলেও আমি কানেক্টেড আছো MIDG ইয়ন ট্ৰেনিঙৰ মাধ্যমেৰে। এই ট্ৰেনিং প্ৰগ্ৰামটো আৰম্ভ কৰাৰ আগতে কিছুমান মানুহ আছে, অলপ ডেফিনেটলি থেংক ইউ এটা ক'ব বিচাৰিছোঁ, কাৰণ আপোনালোকে স্ক্ৰীণত মোক দেখি আছে, কিন্তু এই ট্ৰেনিংটো সফল কৰাৰ পিছত কিন্তু গোটেই মেনেজমেণ্টৰ হাত আছে। তো মই থেংক ইউ ক'বলৈ বিচাৰিছোঁ আমাৰ গোটেই MI মেনেজমেণ্ট আৰু হার্ভেষ্ট মেনেজমেণ্টক। কিন্তু ইউনো এখেতৰ গোটেই সবৰ কিন্তু কণ্ট্ৰিবিউচন এটা আছে ট্ৰেনিংটো সফল কৰাৰ পিছত। আমি এজ এ টীম কাম কৰি আছোঁ। আজি ইউনো আমি প্ৰডাক্টৰ বিষয়ে কথা পাতিছোঁ, যদি প্ৰডাক্ট ট্ৰেনিঙৰ ইম্পৰ্টেঞ্চটো কি হয় এইটো অলপ গম পাম। প্ৰডাক্ট ট্ৰেনিঙৰ ইম্পৰ্টেঞ্চটো হ'ল আমাৰ ইউনো যিটো বিজনেছ হয়, বিজনেছটো আমি আৰম্ভ কৰোঁ, আমি কিহেৰে কৰোঁ বাৰু, প্ৰডাক্টৰে কৰোঁ। এতিয়া প্ৰডাক্টৰ ইম্পৰ্টেঞ্চটো যদি আমি গম নাপাওঁ, প্ৰডাক্টত কি আছে বস্তুটো আমি গম নাপাওঁ, তেতিয়াহ'লে কিন্তু আমাৰ কনফিডেঞ্চ লেভেলটো ইমান বেছি ডেভেলপ নহয়, হয়নে? তো আমি প্ৰডাক্টটোৰ নলেজ একদম চিম্পলকৈ ল'ম, একো ভয় খাব নালাগে। কেতিয়াবা কি হয়, মই সদায় ট্ৰেনিঙত কওঁ এইটো, যে ট্ৰেনিংটো যিমান বেছি চিম্পল ইউনো থ'ব পাৰি, সিমান বেছি মই চেষ্টা কৰোঁ যে চিম্পল থ'বলৈ। কাৰণ আমাৰ ডিষ্ট্ৰিবিউটাৰ বন্ধুসকলৰ মাজত চবে মেডিকেল বেকগ্ৰাউণ্ডৰ পৰা নাহে, তো কিছুমান একেবাৰে চিম্পল মানুহে যাতে বুজিব পাৰে, লেংগুৱেজটো একদম চিম্পলকৈ ক'ম। ছায়েন্সৰ প্ৰডাক্ট হয়, হেল্থৰ প্ৰডাক্ট হয়, বহুত বেছি শিকিব লাগিব, এইবিলাক টেনশ্যন লৈ একদম নবহিব, একদম ৰিলেক্স কৰক, একদম চিম্পলকৈ ক'ম, কথাবিলাক বুজি পাব। এতিয়া ইউনো আমি আৰম্ভ কৰাৰ আগতে হার্ভেষ্ট সাকসেস একাডেমি অলপ ডেফিনেটলি কথা পাতিম। হার্ভেষ্ট সাকসেস একাডেমি এনেকুৱা এটা একাডেমি যিটো আমাৰ কোম্পানি, ইণ্ডিয়ান ফার্স্ট ডাইৰেক্ট সেলিং কোম্পানি হয়, যাৰ নিজৰ এটা এডুকেশন সিস্টেম আছে, যিটো আমাৰ হার্ভেষ্ট সাকসেস একাডেমি হয়। হার্ভেষ্টে কি কয়, কোনটো কনচেপ্টত আমি কাম কৰোঁ হার্ভেষ্টৰ আণ্ডাৰত, যে আপুনি পইচা কমাবৰ কাৰণে আপুনি শিকিব লাগিব, লাৰ্ণ আৰু আৰ্ণ বস্তুটো লগতে ৰিলেটেড হয়। এতিয়া আমি সৰুৰ পৰা যিটো কোৱালিফিকেশ্যন লওঁ, ইমান পঢ়া শুনা কৰোঁ কেলে বাৰু, আমি যদি পঢ়া শুনা নকৰোঁ আমি কিন্তু কমাবলৈ ইউনো আমি ৰেডি নহওঁ। ঠিক সেইটো কনচেপ্টে হার্ভেষ্টত হয়, যে আপুনি লাৰ্ণ কৰক, শিকক, তাৰপিছত আপুনি আৰ্ণ কৰক, গোটেই লাইফটো আপুনি কমাব পাৰিব। এতিয়া ফাৰ্ষ্টত চাই ল'ম যে ব্ৰেণ্ড কি কি আছে, ব্ৰেণ্ডখিনি আমি চাই ল'ম, কোম্পানীৰ লগত কি কি আছে। ব্ৰেণ্ড আমাৰ লগত আছে এলিমেণ্টছ ৱেলনেছ আছে, অন এণ্ড অন, আহাৰ, নিউ ষ্টাৰ, MI হোম আৰু ইণ্ডিয়া গ্ৰ'। এই ছটা ব্ৰেণ্ড লৈ কোম্পানীয়ে কাম কৰিছে FMCG মাৰ্কেটত। সদায় মই কুৱেশ্যন এটাৰে আৰম্ভ কৰোঁ, যে আমাৰ যিবিলাক পূৰ্বপুৰুষ আছিলে এওঁলোকৰ লাইফ চাইকেলটো আমাতকৈ কম আছিলে নে বেছি আছিলে? ডেফিনেটলি বেছি আছিলে। আগৰ মানুহখিনি দীঘলীয়া লাইফ চাইকেল লৈ আহিছিলে, আজিৰ ডেটত আমি ইমান দিন বেছি জীয়াই নাথাকোঁ। কাৰণটো কি জানেনে? কাৰণটো একদম ইজি কাৰণ হয়, এইটো হ'ল আমাৰ ইমিউন ছিষ্টেম। ইমিউন ছিষ্টেম বোলা বস্তুটো এতিয়া বহুতৰ কাৰণে এইটো এটা চাইণ্টিফিক টাৰ্ম আহি গ'ল, একদম ইজিলি মই বুজাই দিছোঁ। ইমিউন ছিষ্টেম বোলা বস্তুটো কি হয়, আমাৰ নিজৰ বডিৰ ৰোগৰ পৰা লৰিবলৈ বা ৰোগৰ পৰা নিজকে বচাবলৈ এটা নিজৰ প্ৰতিৰোধ ক্ষমতা বুলি এটা থাকে, সেই ক্ষমতাটোকে আমাৰ ইমিউন ছিষ্টেম বুলি কোৱা হয়। ইমিউন ছিষ্টেমটো কি হয়, এটা একদম চিম্পল এক্সাম্পল দি বুজাইছোঁ, মই প্ৰতিটো ট্ৰেনিঙতে এইটো এক্সাম্পল দিওঁ, কাৰণ এইটো একেবাৰে উজু হয় বুজিবলৈ। আমাৰ যিটো ডেড বডি আছে, ডেড বডিটো যদি আমি এনে তিনি চাৰিদিন পেলাই থওঁ, কি হ'ব, এইটো গেলিবলৈ ষ্টাৰ্ট কৰিব, তাৰমানে ইউনো ডিকম্প'জিশ্যন প্ৰচেছ যিটো, এইটো আৰম্ভ হৈ যায়গৈ। আৰু আমাৰ জীয়াই থকা মানুহৰ লগত কিন্তু এইটো প্ৰব্লেম নহয়, কেলৈ জানেনে বাৰু? কাৰণ এটাই, আমাৰ ইমিউন ছিষ্টেম যিটো আমাৰ এটা 24/7 ডক্টৰ এটা আমাৰ বডিৰ ভিতৰত কাম কৰি আছে, যিটোৰ নাম হয় ইমিউন ছিষ্টেম। এতিয়া ইমিউন ছিষ্টেমটো কাম যে কৰিছে, কিন্তু ইমিউন ছিষ্টেমটো বেয়া হোৱাৰ কিছুমান কাৰণ থাকে, সেই কাৰণখিনি চাই লৈছোঁ। ফাৰ্ষ্ট কাৰণটো হ'ল চিন্তা। ষ্ট্ৰেছ লেভেলটো বা চিন্তাৰ লেভেলটো, মাত্ৰাটো যদি বহুত বেছি হয়, তেতিয়াহ'লে কিন্তু আপোনাৰ ছিষ্টেমটো বেয়া হৈ যাব পাৰে। নেক্সটটো হ'ল বাহিৰা খোৱা বোৱা। কিছুমানৰ কিন্তু মুখত পানী আহিছে যেন পাইছোঁ দেই, এইবিলাক খানাবিলাক এনেকুৱা খানা যে আমি বহুত বেছি খাবলৈ মন কৰোঁ, হয়নে? কিন্তু এইবিলাক খানা আমি কম খাব লাগে। জাংক ফুডবিলাক, ইউনো ফাষ্ট ফুডবিলাক যদি বহুত বেছি বডিৰ ভিতৰত গৈ আছে, তেতিয়াহ'লে কিন্তু আপোনাৰ ছিষ্টেমটো বেয়া হৈ যাব পাৰে। মেডিচিন, দৰৱবিলাক যদি বডিৰ ভিতৰত বহুত বেছি ইউজ হৈ আছে, তেতিয়াও কিন্তু আপোনাৰ ছিষ্টেমটো বেয়া হ'ব পাৰে। এতিয়া চাওক, বহুতৰ মই দেখিছোঁ যে হেবিট এটা থাকে, অলপ ইউনো
অলপ আমাৰ যেনেকুৱা পেইনবিলাক হয় যে মূৰৰ বিষ হ'ল বা পেটৰ বিষ হ'ল, অলপ বিষ হ'লে লগে লগে দৰৱটো লৈ খাব, এইটো হেবিট যদি থাকে। একেবাৰে যদি জেনুইন ৰিজন হয় আপুনি দৰৱ খুৱাই আছে তো ঠিক আছে, কিন্তু যদি হেবিটত আছে তেতিয়াহ'লে ডেফিনেটলি এৰিবলৈ এইটো চেষ্টা কৰিব, কাৰণ বহুত বেছি দৰৱ যদি আপোনাৰ বডিৰ ভিতৰত ইউজ হৈ আছে তেতিয়াহ'লে কিন্তু ইমিউন চিষ্টেমটো বেয়া হৈ যাব পাৰে। নেক্সট হ'ল স্মকিং আৰু ড্ৰিংকিঙৰ হেবিট। স্মকিং আৰু ড্ৰিংকিঙৰ হেবিটটো ডাইৰেক্টলি আমাৰ চিষ্টেমটো বেয়া কৰে। এতিয়া মই কেতিয়াবা ইনো লাইভ যেতিয়া ট্ৰেনিং লওঁ, বহুতে বহিছেও চাগে মোৰ ট্ৰেনিঙত, মই সদায় এটা গুড নিউজ দিওঁ যে স্মকাৰবিলাকৰ কাৰণে এটা গুড নিউজ আছে যে স্মক কৰিলে মানে ইহঁতৰ লাইফত, স্মক কৰা মানুহৰ লাইফত বয়সস্থ ভাৱটো নাহে, তাৰমানে অল্ড এজটো নাহে, বুঢ়া হৈ নাযায়। এইটো ভাল কথা, ডেফিনেটলি খুব ভাল পায় স্মক কৰা মানুহবিলাকে শুনি। কিন্তু কাৰণটো কি জানেনে, ইমান দিনলৈকে তেওঁলোক জীয়াই নাথাকে। এতিয়া চাগে ভাল কাৰণ নহয় এইটো, সেইটো কাৰণে কি হয়, এতিয়া যদি স্মকাৰবিলাকে ভাবিছে যে গুড নিউজ এটা পালোঁ, এইটো কিন্তু একেবাৰে নহয়। আমাৰ কিন্তু স্মকিং আৰু ড্ৰিংকিঙৰ হেবিটটো আমাৰ চিষ্টেমটো বেয়া কৰি দিব পাৰে। টোপনি যদি আপোনাৰ ভালকৈ হোৱা নাই, আপুনি ভালকৈ শুব পৰা নাই, তেতিয়াহ'লে কিন্তু চিষ্টেমটো বেয়া হৈ যায়। কিন্তু কাৰণ আমাৰ টোপনি যিটো সময়, সেইটো সময় আমাৰ বডিটোৱে নিজকে ৰেডি কৰাৰ সময়, হিল কৰাৰ সময়, নেক্সট ডে আকৌ কাম কৰাৰ কাৰণে। নেক্সট হ'ল ইনএক্টিভিটি। আমাৰ যদি আপুনি যদি একেবাৰে এলে হোৱা লাইফষ্টাইল এটা লিড কৰি আছে, একদম এক্টিভিটি নাই, এক্সাৰচাইজৰ নামত জিৰ', তেতিয়াহ'লে কিন্তু আপোনাৰ চিষ্টেমটো বেয়া হৈ যাব পাৰে। ডিহাইড্ৰেশ্যন, ডিহাইড্ৰেশ্যনৰ মানে হ'ল পানী যদি আপুনি ভালকৈ খোৱা নাই, তাৰমানে পানীৰ এটা মিনিমাম মাত্ৰা এটা থাকে যিটো আমাৰ বডিত যাব লাগে। পানী আপুনি পৰ্যাপ্ত মাত্ৰাত খালেহে আপোনাৰ চিষ্টেমটো ভালকৈ কাম কৰিব। পানী যেতিয়া আমি কম খাওঁ, আমাৰ কিডনীটোৱে ভালকৈ কাম কৰিব নোৱাৰে, সেইটো কাৰণে কয় পানী আপুনি কম নাখাব। কিন্তু লগতে মই আৰু এটা কথা কৈ দিছোঁ, কিছুমানে বহুত সতৰ্ক হৈ কি কৰে, পানী খোৱা বস্তুটো বহুত বেছি এৱেৰনেছ এটা ক্ৰিয়েট হোৱা, মানে সতৰ্ক থাকিবৰ কাৰণে কি হয়, প্ৰয়োজনতকৈ কেতিয়াবা বেছি পানী খাই দিয়ে। সেইটোও কি হ'ব, এক্সাম্পল এটা দিছোঁ, যেনেকৈ বৰষুণ আমাৰ কাৰণে বহুত ইউনো জৰুৰী হয়, কিন্তু বেছি বৰষুণ হৈ গ'লে কি হয় বাৰু, আমাৰ কি হয়, বানপানী হৈ যায়। ঠিক তেনেকৈ মাত্ৰাত যদি বস্তুবিলাক আমাৰ বডিত যায় তেতিয়াই কিন্তু বহুত ভাল কাম দিয়ে, সেইটো কাৰণে পৰ্যাপ্ত পৰিমাণত পানী খাব। নেক্সট হ'ল পেষ্টিচাইড আৰু ইনচেক্টিচাইডৰ ইউজ। আমাৰ আজিকালি যিটো খেতি বাতিবিলাক হয়, চব্জি ফল এইবিলাকৰ খেতি বাতি হয়, বহুত বেছি কেমিকেল ইউজ কৰা হয়। চবেই দেখিছে আগৰ দিনত আমি কি শিকিছিলোঁ যে ফল চব্জিবিলাক ছিজনেল আহে, এতিয়া ছিজনৰ যিটো ফল চব্জি হয় আপুনি চাব ছিজনৰ বাহিৰেও এইটো পোৱা যায়, তাৰমানে গোটেই বছৰটো কিছুমান বস্তু আছে আপুনি কিনিবলৈ পাব। এইটো কেনেকৈ হৈ আছে, আৰ্টিফিচিয়েলি হৈ আছে ডেফিনেটলি। এই গোটেই খোৱা বোৱাৰ পৰা এই কেমিকেলখিনি ক'ত আহে, আমাৰ বডিত আহে আৰু আমাৰ ইমিউন চিষ্টেমটো বেয়া কৰি দিয়ে। নেক্সট হ'ল আমাৰ মোবাইল ৰেডিয়েশ্যন। মোবাইল ৰেডিয়েশ্যনটো হ'ল আমি চবেই মোবাইল ইউজ কৰোঁ, এইটো কোৱা হয় আপুনি শোৱা সময়ত যদি ৰেডিয়েশ্যন ফ্ৰী এটা ৰুমত শুই আছে তেতিয়াহ'লে আপোনাৰ কাৰণে ভাল, এইটো স্বাস্থ্যৰ কাৰণে ভাল একচুৱেলি। সেইটো কাৰণে অলপ চেষ্টা এটা কৰিব যে যিটো ৰুমত হৈ আছে সেইটোত মোবাইল ফোনটো নথ'ব, আৰু যদি থ'বই লাগিছে তেতিয়াহ'লে এইটো ছুইচ অফ বা ফ্লাইট মোডত কৰি থ'ব পাৰে। আপুনি যদি ৰেডিয়েশ্যন ফ্ৰী ৰুমত শুই আছে তেতিয়াহ'লে কিন্তু আপোনাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল। ৰাতি যিটো আমাৰ বডিৰ এটা প্ৰচেছ হয়, হিলিং প্ৰচেছ বা নিজকে ৰিচাৰ্জ কৰা প্ৰচেছ, সেইটো খুব ভাল ধৰণে কৰিব পাৰে বডি। লাষ্ট হ'ল টক্সিন বোলা বস্তুটো, আমাৰ বডিত যদি বহুত বেছি জমি যায়। টক্সিন বস্তুবিলাক কি, একদম চিম্পলকৈ শিকিব। টক্সিন বস্তুটো হ'ল আমাৰ যিটো বডিয়ে প্ৰতিটো অৰ্গেনে কাম কৰি আছে, সেই প্ৰচেছটো কি হয়, কেতিয়াবা বহুত অদৰকাৰী বস্তুবিলাক আমাৰ বডিত বনিবলৈ ষ্টাৰ্ট হৈ যায়। এই বস্তুবিলাক যদি আমাৰ বডিৰ পৰা উলিয়াই আমি দিব নোৱাৰোঁ, টক্সিনবিলাক বোলে জমি আছে আমাৰ বডিত, তেতিয়াহ'লেও কিন্তু আপোনাৰ ইমিউন চিষ্টেমটো বেয়া হৈ যাব। সেইবিলাক গোটেইখিনি আমি কাৰণবিলাক ডিছকাছ কৰিলোঁ যিটো কাৰণে আমাৰ ইমিউন চিষ্টেমটো বেয়া হ'ব পাৰে। এতিয়া আমি আগবাঢ়িম। আজি আমি কথা পাতিম আয়ুৰ্বেদৰ যিবিলাক ইউনো বেনিফিট আছে, বা যিটো আমাৰ নেক্সট ব্ৰেণ্ড আমি আজি কথা পাতিবলৈ গৈ আছোঁ, সেইটো হ'ল আমাৰ এলিমেণ্টছ ৱেলনেছ, যিটো আয়ুৰ্বেদাত বেইজ এটা ব্ৰেণ্ড হয়। আয়ুৰ্বেদাৰ বেইজ ব্ৰেণ্ডটো এলিমেণ্টছ ৱেলনেছত গোটেইখিনি প্ৰডাক্ট আমাৰ আছে, আৰু আমি এলিমেণ্টছ ৱেলনেছৰ কথা পাতিছোঁ, এখেতৰ বিষয়ে নকম, এইটো হ'বই নোৱাৰে, কাৰণ আমাৰ এলিমেণ্টছ ৱেলনেছৰ ফাদাৰ অফ এলিমেণ্টছ ৱেলনেছ যাক কোৱা হয়, এওঁ হ'ল ডক্টৰ ডি ভি এ নাৰায়ণা। নাৰায়ণা ছাৰৰ প্ৰফাইলটো যদি মই এতিয়া ক'বলৈ যাওঁ, গোটেই ট্ৰেইনিংটোৱে শেষ হৈ যাব, ইমান দীঘলীয়া প্ৰফাইল এটা আছে। কাৰণ মই ব্ৰিফ কৰি দিছোঁ, সৰুকৈ কৈছোঁ, এইটো যিটো ইউনো এওঁৰ যদি মই এতিয়া
প্ৰফাইলটো ব্ৰিফ কৰিবলৈ যাওঁ, ফাৰ্ষ্টত এক্সপিৰিয়েঞ্চৰ কথাটো পাতিম। এওঁৰ কিন্তু এক্সপিৰিয়েঞ্চ যিটো টাইমৰ ডিউৰেশ্যনৰ এক্সপিৰিয়েঞ্চ হয়, এইটো 45 ইয়াৰ্ছৰ ডিউৰেশ্যনতকৈ বেছি এক্সপিৰিয়েঞ্চ আছে। ফাৰ্মা আয়ুৰ্বেদাত এক্সপাৰ্ট হয়, ফাৰ্মাত এওঁ গ'ল্ড মেডেলিষ্ট হয়, ডাবৰ হিন্দুস্তান লিভাৰ নিচিনা কোম্পানীবিলাকত তেওঁ ডিৰেক্টৰ হিচাপে কাম কৰিছে। তো গম পাইছে যে এখেতৰ প্ৰফাইলটো কিমান দীঘলীয়া হয় আৰু কিমান ডাঙৰ হয়। এওঁ নিচিনা মানুহ এজন যদি এলিমেণ্টছ ব্ৰেণ্ডটোৰ পিছত আছে, ডেফিনেটলি কোৱালিটিটো সেইটো কাৰণে বা ইউনো এক্সিলেণ্ট ব্ৰেণ্ড এটা হয়। গুড নিউজ বহুতে গম পায়, নতুন মানুহৰ কাৰণে কৈ দিছোঁ, এলিমেণ্টছ ৱেলনেছে 2019ৰ বেষ্ট হেল্থ কেয়াৰ ব্ৰেণ্ডৰ এৱাৰ্ডটো পালে। এইটো ডেফিনেটলি এৱাৰ্ডটো আমি বহুত কম সময়ৰ ভিতৰতে পাইছোঁ। এৱাৰ্ড পোৱা বেলেগ কোম্পানীও আছে, কিন্তু পাবলৈ বহুত বছৰ লাগিছে, কিন্তু আমি বহুত কম সময়ৰ ভিতৰতে এইটো এৱাৰ্ডটো পাইছোঁ। এতিয়া ভিডিঅ' এখন চাব, তাৰপিছত কথা আকৌ পাতিছোঁ আমি। Together for Elements Wellness. Joining us on stage next is the Economic Times Best Healthcare Brands. Ladies and gentlemen, this evening is about recognizing those who've done their very best in the healthcare segment, be it personal care, sports nutrition, wellness, all a part of good health and more. Many, many congratulations to the team. I'd like to thank you for joining us. Get up. এইটো ভিডিঅ' ফোন হ'ল আমাৰ এৱাৰ্ড পোৱাৰ ভিডিঅ'। নিজে দেখিলে আমাৰ যিটো বেষ্ট হেল্থ কেয়াৰ ব্ৰেণ্ডৰ এৱাৰ্ড ফাংচন আছিলে তাৰ ভিডিঅ' হয়। এতিয়া আমি অলপ আয়ুৰ্বেদা সম্পৰ্কে কথা এটা কৈছোঁ। আয়ুৰ্বেদাত মানে কি হয়, আয়ুৰ্বেদা, আয়ু মানে হ'ল আমাৰ লাইফ আৰু বেদা হ'ল ছায়েন্স, তাৰমানে সেইটো কাৰণে আয়ুৰ্বেদাটো ছায়েন্স অফ লাইফ বুলি কোৱা হয়। এতিয়া আয়ুৰ্বেদাত 5টা বেচিক আছে, বেচিক্সটো অলপ কথা পাতি লৈছোঁ। 5টা এলিমেণ্ট আছে ফাৰ্ষ্টত আমি যিটো কওঁ, আমাৰ এই 5টা এলিমেণ্ট কি কি হয়, ৱাটাৰ হয়, আৰ্থ হয়, স্পেচ হয়, এয়াৰ হয় আৰু ফায়াৰ হয়। এই 5টা এলিমেণ্ট লৈ আয়ুৰ্বেদা ডিল কৰে। এইটো কয় যে আমাৰ 5টা আঙুলি যিটো থাকে, এই 5টা আঙুলি বেলেগ বেলেগ এলিমেণ্টটো এছ'চিয়েটেড হয়, এইটো দেখা ছিগনিফাই কৰে। আৰু লগতে আয়ুৰ্বেদা ত্ৰি দোষাজ বোলা বস্তু থাকে, ত্ৰি দোষাজৰ নাম কি হয়, বাত পিত্ত কফ। এই তিনিওটা দোষা বেলেগ বেলেগ এলিমেণ্টৰ লগত এছ'চিয়েটেড হয়। শ্লাইডতে দেখিছে ফাৰ্ষ্টত যিটো ৱাত হয়, ৱাতটো আপোনাৰ স্পেচ আৰু এয়াৰৰ লগত এছ'চিয়েটেড হয়, পিত্ত বোলা বস্তুটো ফায়াৰ আৰু ৱাটাৰৰ লগত এছ'চিয়েটেড হয়, আৰু কাফা বোলা বস্তুটো ৱাটাৰ আৰু আৰ্থৰ লগত এছ'চিয়েটেড হয়। এইখিনি হ'ল আমাৰ বেচিক্স অফ আয়ুৰ্বেদা, যিটো আমাৰ এলিমেণ্টছ ৱেলনেছৰ প্ৰডাক্ট আয়ুৰ্বেদিক কনচেপ্টটোৱে ইউজ কৰা হৈছে। আজি যিটো আমি প্ৰডাক্টৰ বিষয়ে কথা পাতিম, এইটো হ'ল আমাৰ ৱেল হাৰ্ট। কিহত কাম কৰে, এইটো আমাৰ হাৰ্টত কাম কৰে। এতিয়া হাৰ্টৰ মেইন ফাংচনটো যদি মই এতিয়া এক্সপ্লেইন কৰিবলৈ যাওঁ, তেতিয়াহ'লে আপোনালোকে পিকচাৰ এটা দেখিছে হাৰ্টৰ কি হৈ আছে, পাম্প হৈ আছে বস্তুটো। হাৰ্টটো আমাৰ এটা পাম্পিং অৰ্গেন হয়। এতিয়া পাম্পিং অৰ্গেন যদি মই ক'বলৈ যাওঁ, এতিয়া ইউনো মই লাইভ অডিয়েঞ্চক সদায় এইটো এক্সাৰচাইজ কৰাওঁ, আমি যদি এইটো মুঠি পেলাই তেনেকৈ পাম্প কৰি থাকোঁ, আমি কিমান দেৰি কৰিব পাৰিম? এনেকৈ যদি আমি কৰি থাকোঁ, আমি কিমান দেৰি কৰিম? আমি অলপ দেৰি কৰিম, কিন্তু এটা সময় আহিব যেতিয়া আমাৰ আঙুলিবিলাক অলপ ভাগৰি যাব, আৰু ভাগৰি যোৱাৰ লগে লগে কি হ'ব, আমি যিটো স্পীডত এইটো আৰম্ভ কৰিছিলোঁ, ইমানটো স্পীড কিন্তু লাষ্টলৈকে নাথাকে। এইটো কিমান ইউনো কিমান আমি কৰিব পাৰিম, এইটো আমাৰ নিজৰ নিজৰ কেপাচিটিৰ ওপৰত হ'ব, কিন্তু আমি বহুত বেছি দেৰি এইটো কণ্টিনিউৱাছলি কৰিব নোৱাৰিম। হাৰ্টটো পাম্পিং অৰ্গেন হয়, এইটো অনবৰতে পাম্প কৰি থাকে। কেতিয়াৰ পৰা পাম্প হৈ আছে, এইটো আমি যেতিয়াৰ পৰা জন্ম লৈছোঁ। কিমান দিন পাম্প হ'ব, আমি যিমান দিনলৈকে এইটো জীয়াই থাকিম। এতিয়া অনবৰতে যদি পাম্প হৈ আছে, যেনেকৈ মই হাতখনৰ এক্সাম্পলটো দিলোঁ, হাতখন অলপ ভাগৰি যায়গৈ, সেই ভাগৰি যোৱা বস্তুটো হাৰ্টৰ লগতো হ'ব পাৰে। ডেফিনেটলি হাৰ্টৰ লগত যদি হৈ যায় কি হ'ব, পাম্পটো অলপ শ্ল' হৈ যাব বা ৰখি যাব পাৰে, আৰু ৰখি গ'লে কি হয় আপোনালোকে চবে গম পায়, সেইটো আমি কেতিয়াও নিবিচাৰোঁ। এতিয়া হাৰ্ট সম্পৰ্কে অলপ কিছুমান তথ্য আছে, এইবিলাক শ্বেয়াৰ কৰি লৈছোঁ সোনকালে। হাৰ্ট এটা পাম্পিং অৰ্গেন হয়। হাৰ্টৰ চাইজটো কিমান হয়, এটা মুঠি ল'লে যিমান চাইজ হয়, মাই লাৰ্জেষ্ট ফিষ্ট বুলি কোৱা হয়, তাৰমানে চবতকৈ ডাঙৰ যিটো মুঠি হয়, এইটো এনেকুৱা এটা চাইজ হ'ব। মানে চাইজটো একদম সৰু হয়, কিন্তু কাম বহুত ডাঙৰ ডাঙৰ কৰে। আৰু এদিনত কিমান হয়, এদিনত 1,00,000 বাৰ পাম্পিং হয়। গম পাইছে আপুনি এদিনত কিমান বেছি আমি কাম কৰোঁ, হাৰ্টটোৱে কিন্তু নিজৰ কামটো কৰিব পাৰে। আৰু এইটো নেচাৰেলি কোৱা হয়, যিটো ফিমেইল হাৰ্ট হয় এইটো মেইল হাৰ্টতকৈ অলপ চাইজত সৰু হয়।
এইখিনি হাৰ্টৰ বিষয়ে আমি জানিলোঁ। এতিয়া হাৰ্টৰ বিষয়ে বহুত ফেমাছ এটা লাইন আছে, দিল চাহতা হে, শুনিছেনে? এতিয়া দিল চাহতা হে, দিল চাহতা হে, লেকিন দিল চাহতা ক্যা হে, সেইটো জানিব লাগে। সেইটো আমি চাহতা হে ক্যা, এইটো এইখিনি জানিম যে এটা হেলদি হাৰ্টক কি কি লাগে। হেলদি হাৰ্টক কি কি লাগে, কিছুমান নিডস আছে। স্ট্রং মাসল, তাৰমানে ইয়াৰ মাসলখিনি, ইয়াৰ মাংসপেশীখিনি স্ট্রং হ'ব লাগে। ইয়াৰ ব্লাড ভেচেলটোক একো ক্লগিং হ'ব নালাগে। পিকচাৰত দেখি পাইছে যিটো আমাৰ ৰক্তবাহিকা নলীবিলাক আছে, যিবিলাক নলী, যিবিলাক ধৰি লওক চিম্পলকৈ যদি মই কওঁ, পাইপডাল আছে য'ৰ পৰা ইউনো তেজটো বহি গৈছে। এতিয়া তেজটো বহাৰ ৰাস্তাটোত একো বস্তু জমি থাকিব নালাগে। নেক্সটটো হ'ল ষ্ট্ৰং ব্লাড ভেচেল, ব্লাড ভেচেলখিনি ষ্ট্ৰং হ'ব লাগিব, য'ৰ পৰা তেজটো ইফাল ইফাল ইউনো তেজ প্ৰবাহটো য'ৰ পৰা হয় সেইটো ষ্ট্ৰং হ'ব লাগিব। নেক্সটটো হ'ল ব্লাড চাৰ্কুলেশ্যনটো প্ৰপাৰলি হ'ব লাগিব, আমাৰ যিটো তেজৰ প্ৰবাহ সেইটো প্ৰপাৰলি হ'লেহে আমাৰ হাৰ্টটো হেলদি থাকিব। ইনফ্লেমেশ্যন থাকিব নালাগে, ইনফ্লেমেশ্যন যিটো চুৱেলিং বুলি ইউনো চিম্পল লেংগুৱেজত কয়, ফুলা ভাৱ একো থাকিব নালাগে হাৰ্টৰ যিকোনো ভাগত। তো এইখিনি আমি চালোঁ যে হেলদি হাৰ্টক কি কি লাগে। এতিয়া হাৰ্টৰ মাছলখিনি ষ্ট্ৰং কেনেকৈ হ'ব সেইখিনি চাই লৈছোঁ। মাছলখিনি ষ্ট্ৰং হোৱাৰ ফাৰ্ষ্ট কাৰণটো হ'ল কেনেকৈ ষ্ট্ৰং থাকিব, ব্লাড ছাপ্লাইটো যদি ভালকৈ হৈ আছে, তাৰমানে তেজ যিমান প্ৰয়োজন হয়, যিমান ছাপ্লাই লাগে ইয়াক, ইমান ছাপ্লাইটো যদি এইটো পাই আছে, তেতিয়াহ'লে কিন্তু হাৰ্টৰ মাছলখিনি ষ্ট্ৰং হ'ব। ব্লাড ভেচেলত যদি ব্লকেজ নাথাকে, যিটো অলৰেডি আমি ক'লোঁ যে ক্লগিং, তাৰমানে ব্লাড ভেচেলখিনিত একো ব্লকেজ যদি নাথাকে, তেতিয়াহ'লে আমাৰ মাছলখিনি বহুত ষ্ট্ৰং হয়। হাৰ্ট যিটো এক্টিভিটি হয়, এইটো দেখা পাইছে পিকচাৰত এটা ইউনো ওপৰত গৈছে তলত আছে, এইটো আমাৰ হাৰ্ট এক্টিভিটি হয়, সেইটো অলপ ইউনো ষ্ট্ৰং মাছল টোন থাকিলে এইটো ভালকৈ হ'ব। লাষ্টটো হ'ল আমাৰ মাইণ্ডটো অলপ কাম লাগিব, শান্ত মস্তিষ্ক লাগিব, যিটোত আমাৰ মাছলখিনি ষ্ট্ৰং হ'ব। নেক্সটটো হ'ল ক্লগিঙৰ পৰা আমি কেনেকৈ ইউনো বাচিম বা কেনেকৈ হেৰি কৰিম। ক্লগিঙৰ পৰা যদি বাচিব লাগে, ফাৰ্ষ্টটো হ'ল লিপিড প্ৰফাইল, আমাৰ বডিৰ ভিতৰত লিপিড প্ৰফাইল বোলা বস্তুটো আছে, এইটো হেলদি লেভেলত থাকিলেহে ক্লগিঙৰ পৰা আমি বাচিম। এতিয়া হেলদি লিপিড প্ৰফাইল মানে কি হয়, একদম চিম্পলকৈ কৈছোঁ, কিছুমান বস্তু আছে যিবিলাক আমাৰ বডিৰ কাৰণে জৰুৰী হয়, কিছুমান ফেট আছে, কলেষ্ট্ৰল আছে, ট্ৰাইগ্লিচাৰাইড আছে, এইচ ডি এল এল ডি এল কলেষ্ট্ৰল আছে, তাৰপিছত কলেষ্ট্ৰল আৰু এইচ ডি এলৰ ৰেচিঅ' এটা আছে, এই গোটেই যিটো লিপিড প্ৰফাইল আপুনি যদি যিকোনো লেবত গৈ টেষ্ট কৰায়, এই যিটো পিকচাৰ আপুনি দেখিছে লিপিড প্ৰফাইলৰ, সেইটো তেনেকৈ আপোনাক ৰিপৰ্টখন দিব, সেইটো লিপিড প্ৰফাইল টেষ্ট এটা কৰি ল'লে তাতে আপুনি চাব যে লিপিড প্ৰফাইলটো হেলদি লেভেলত যদি আছে, আপুনি ক্লগিংটো ডেফিনেটলি প্ৰিভেণ্ট কৰিব পাৰিব। নেক্সটটো হ'ল আমাৰ এল ডি এল কলেষ্ট্ৰলটো কমাই থোৱাটো জৰুৰী। এল ডি এল কলেষ্ট্ৰল, কিন্তু কলেষ্ট্ৰলৰ মাজত দুটা আছে, এটা বেয়া এটা ভাল বুলি কোৱা হয়। ভালটো হ'ল এইচ ডি এল আৰু এল ডি এলটো হ'ল বেয়া, যিটো আমাৰ বেয়া কলেষ্ট্ৰলটো ডেফিনেটলি কম হ'লে এইটোৰ পৰা বাচিব পাৰি আমি। নেক্সটটো হ'ল ট্ৰাইগ্লিচাৰাইডটো জমিবলৈ দিব নালাগে। ট্ৰাইগ্লিচাৰাইডটো কিহৰ পৰা আহে, ফেটি ফুডৰ পৰা আহে, যিটো আমাৰ এইটো দেখা গৈছে যে ইণ্ডিয়ানৰ লগত প্ৰব্লেমটো কেলৈ হয়, আমাৰ যিটো খানা হেবিট, তাৰমানে ফুড হেবিট, যিটো যেনেকুৱা ধৰণৰ খাদ্যবিলাক আমি খাওঁ সাধাৰণতে, ইণ্ডিয়ানত সেইটো কাৰণে প্ৰব্লেমটো দেখা গৈছে। ট্ৰাইগ্লিচাৰাইডৰ কাৰণে হাৰ্টৰ প্ৰব্লেমৰ যিবিলাক কেচেছ হয়, এইটো ইণ্ডিয়াত বহুত বেছি হয়। নেক্সট হ'ল প্লেটলেট এগ্ৰিগেশ্যনটো অলপ কম কৰিব লাগে। এতিয়া প্লেটলেট এগ্ৰিগেশ্যন বুলি কি বোলা বস্তুটো কি হয়, এতিয়া চাওক আমাৰ তেজত একদম চিম্পলকৈ বুজিব, তেজত কিছুমান বস্তু থাকে, আৰ বি চি, ডাব্লিউ বি চি, তেনেকুৱাকৈ প্লেটলেট বোলা বস্তুটোও তেজত থাকে। এতিয়া প্লেটলেট বোলা বস্তুটো ইয়াত পিকচাৰত দেখিছে, ইয়াত কেতিয়াবা কি হয়, ব্লাড ভেচেলৰ ৱালত ষ্টিক হৈ যায়, জমি যায়, লাগি ধৰে, সেইটো হ'লে ডেফিনেটলি আপোনাৰ প্ৰব্লেম হ'ব। তেতিয়াহ'লে আমাৰ কি লাগিব, প্লেটলেট এগ্ৰিগেশ্যন ইনহিবিটৰ্ছ লাগিব, তাৰমানে এইটো জমি যোৱাৰ পৰা যোনে এইটো আপোনাক বচাব, ইনহিবিটৰ মানে আপোনাক জমিবলৈ নিদিয়ে, তেনেকুৱাকৈ ডেফিনেটলি হাৰ্টক লাগিব সেইটো প্ৰব্লেমৰ পৰা বাচিবৰ কাৰণে। নেক্সটটো হ'ল হাৰ্টৰ ব্লাড ভেচেলখিনি ষ্ট্ৰং হোৱাৰ, ব্লাড ভেচেলখিনিয়ে কি কি লাগে,
সেইখিনি চাই লৈছোঁ। আপোনাৰ যিটো ব্লাড ভেচেলৰ ৱাল হয় সেইটো ইলাষ্টিচিটিটো ভাল হ'ব লাগে। ইলাষ্টিচিটিটো ভাল নহ'লে কি হ'ব, ব্লাড ফ্ল' যিটো তেজৰ প্ৰবাহ যিটো সেইটো ভালকৈ কৰিব প্ৰপাৰলি হ'ব নোৱাৰে। সেইটো কাৰণে এইটো ব্লাড ভেচেলৰ ৱাল যিখিনি পিকচাৰত দেখি আছে ৰাউণ্ডকৈ যিটো দিয়া হৈছে, ইয়াত আপোনালোকে দেখিছে ৰাউণ্ডকৈ যিটো দিয়া হৈছে, ইয়াৰ ইলাষ্টিচিটিটো ভাল থাকিলে এইডোখৰৰ পৰা তেজটো প্ৰবাহ হ'ব। এতিয়া ইলাষ্টিচিটি ভাল থাকিলে তেজৰ প্ৰবাহটো বহুত প্ৰপাৰলি বা ইজিলি হ'ব পাৰে। নেক্সট হ'ল ব্লাড ভেচেলৰ ৱালখিনি হাৰ্ড হৈ যাব নালাগে। তাৰমানে হাৰ্ড হ'লে কি হয়, যিটো আমি কলেষ্ট্ৰল জমা বুলি কওঁ, ইয়াত যিটো দেখিছে আপোনাৰ ইয়াত পিকচাৰত দেখিছে তলৰ দুটা পিকচাৰত য়েল্ল' ইউনো হালধীয়া কালাৰৰ যিটো বস্তু জমি গৈছে সেইটো কলেষ্ট্ৰল তেনেকুৱা জমি গৈছে, ফেটি বস্তুবিলাক জমি গৈছে। ফেটি বস্তুবিলাক জমি গ'লে কি হয়, এই ৰাস্তাটো যিটো তেজ বহি আছিলে এই ৰাস্তাটো কিন্তু কম হৈ গ'ল। ৰাস্তাটো কম হোৱাৰ লগে লগে কি হ'ব, আপোনাৰ ডেফিনেটলি হাৰ্টৰ প্ৰব্লেম ইউনো দেখা দিব। সেইটো কাৰণে এই ব্লাড ভেচেলৰ সেইটো হাৰ্ড হোৱাতকৈ আমাক নিজকে বচাব লাগিব, এটা ইউনো যদি ষ্ট্ৰং ব্লাড ভেচেল লাগে সেইটো কাৰণে। লাষ্টটো হ'ল, এইটো ৰিচেণ্ট ৰিপৰ্টত দেখা গৈছে যে ৱেষ্টাৰ্ণ পপুলেশ্যনটো ইউনো তুলনা কৰিলে ইণ্ডিয়ানত আমাৰ ব্লাড ভেচেলখিনি নেৰ' হোৱাৰ প্ৰব্লেমটো বেছি হয়। আমাৰ ফুড হেবিটৰ কাৰণে, যিটো মই অলৰেডি ক'লোঁ, সেইটো কাৰণে কি হয়, এইটো নেৰ' হৈ গ'লে ব্লাড প্ৰেছাৰ আৰু হাৰ্টৰ প্ৰব্লেমখিনি চান্সেছ বহুত বেছি বাঢ়ি যায়। তাৰমানে কেতিয়াবা দেখিছেনে আপোনালোকে যেতিয়া গাৰ্ডেনত পাইপডালেৰে পানী দিওঁ, আমি পানী দিয়া সময়ত কি কৰোঁ, একদম টিপত গৈ পেলাই এইটো অলপ দবাই পেলাই পানীটো দিওঁ। দবাই দিয়াৰ লগে লগে কি হয়, পানীটো অলপ প্ৰেছাৰত ওলায় আৰু তেনেকৈ আমি ইউনো প্লাণ্ট চানবিলাক চফা কৰোঁ বা পানী দিওঁ। এই প্ৰেছাৰ যে আহিলে কেলৈ আহিলে, কাৰণ পানী যোৱাৰ যিটো ওলোৱাৰ ৰাস্তাটো আপুনি নেৰ' কৰি দিলে, সৰু কৰি দিলে। সৰু কৰি দিয়াৰ লগে লগে কি হ'ল, পানীত প্ৰেছাৰ এটা হ'ল আৰু পানীটো বহুত প্ৰেছাৰত ওলাই আছে। ঠিক একেটা বস্তু আপোনাৰ ব্লাড ভেচেলৰ লগত হ'ব পাৰে। য'ৰ পৰা পাইপডালৰ পৰা তেজটো প্ৰবাহ হৈ আছে, সেইডাল যদি ইউনো তেজ প্ৰবাহৰ জেগাটো যদি অলপ কমি যায়গৈ, তেজত প্ৰেছাৰ হোৱা, যিটো আমি ব্লাড প্ৰেছাৰৰ প্ৰব্লেম বুলি কওঁ বা ৰক্তচাপৰ প্ৰব্লেম বুলি কওঁ, সেইটো হোৱাৰ চান্সেছটো বহুত বাঢ়ি যায়। নেক্সটটো হ'ল, প্ৰপাৰ চাৰ্কুলেশ্যনটো মেইনটেইন কৰাটো বহুত জৰুৰী হয়। চাৰ্কুলেশ্যন মানে ব্লাড চাৰ্কুলেশ্যন, তাৰমানে তেজৰ প্ৰবাহটো প্ৰপাৰলি হোৱাটো বহুত জৰুৰী হয়। এতিয়া চাওক, আমাৰ বডীৰ ভিতৰত তিনি টাইপৰ ব্লাড ভেচেল থাকে। আৰ্টাৰী নাম শুনিছে, ভেইন নাম শুনিছে, আৰু কেপিলাৰিজ। আৰ্টাৰীটো কি হয়, হাৰ্টৰ পৰা আহে, আৰু ভেইনটো কি হয়, হাৰ্টলৈকে যায়। মাজতে কেপিলাৰিটোৰ কামটো কি হয়, পিকচাৰত দেখিছে আৰ্টাৰী আৰু ভেইনত কানেকশ্যনৰ কামটো কেপিলাৰী হয়। তাৰমানে কেপিলাৰীখিনি ইয়াতকৈ একদম মিহি মিহি, বহুতে পাতল নাৰ্ভ ভেচেলখিনি থাকে। তাৰমানে আৰ্টাৰী চাইজটো যিমান হ'ব, ভেইনৰ চাইজটো যিমান হ'ব, এইটোতকৈও পাতল হয় আমাৰ কেপিলাৰী চাইজটো। এতিয়া ব্লাড চাৰ্কুলেশ্যনটো কেনেকৈ হ'ব লাগে, অনলি হাৰ্ট মাছলত চাৰ্কুলেশ্যনটো ভাল হৈ আছে সেইটো হ'লেও নহ'ব, আমাৰ কেপিলাৰীখিনিতো ভাল হ'ব। তাৰমানে আমাৰ যিখিনি বডীৰ এক্সট্ৰিম পাৰ্টবিলাক আছে, আমাৰ আঙুলিবিলাক, ভৰি আঙুলি, এক্সট্ৰিম পাৰ্টত যে কেপিলাৰীবিলাক আছে বা ভেচেলবিলাক আছে, তাতলৈকে হাৰ্ট যিটো আমাৰ তেজৰ প্ৰভাৱটো বা ব্লাড চাৰ্কুলেশ্যনটো ভালকৈ হ'ব লাগে, তেতিয়াহে আমাৰ ইউনো হাৰ্টটোৱে ভালকৈ কাম কৰিব। সেইটো মাইক্ৰ' চাৰ্কুলেশ্যন বুলি কোৱা হয়। মাইক্ৰ' তাৰমানে সৰু, আৰু সৰু মানে কি হয়, মই ক'লোঁ যে কেপিলাৰী বোলা যেনেকুৱা ভেচেলখিনি হয়, সেইটো আমাৰ ভেইন আৰু আৰ্টেৰীতকৈ পাতল হয়, সেইটোক মাইক্ৰ' চাৰ্কুলেশ্যন বুলি কোৱা হয়। আৰু আয়ুৰ্বেদিক কনচেপ্টটো কেলে ভাল, আয়ুৰ্বেদিক কনচেপ্টটো মাইক্ৰ' চাৰ্কুলেশ্যনটোক ডেফিনেটলি হেল্প কৰে, সেইটো কাৰণে আয়ুৰ্বেদিক চিষ্টেমটো ইউজ কৰা হৈছে ইয়াত। এতিয়া ইনফ্লেমেশ্যনটো ৰখাবৰ কাৰণে কি কি কৰিব পাৰি, ইনফ্লেমেশ্যন যদি থাকি যায় হাৰ্টৰ বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে। প্ৰব্লেমখিনি অলপ চিম্পলকৈ বুজি লৈছোঁ, মুখস্থ কৰিব নালাগে, ভালকৈ মন কৰি অলপ বুজি ল'ব, অলপ এটেনশ্যন দিব ইয়াত। এণ্ডকাৰ্ডিয়াইটিছ, মই আগতেও কৈছোঁ আকৌ কৈ দিছোঁ, আইটিছ বুলি কথা যদি থাকে, আমাৰ যিকোনো নামৰ পিছত, বেমাৰৰ নামৰ পিছত যদি আইটিছ বোলা বস্তুটো আছে, আইটিছৰ কথাটো অৰ্থ হ'ল ইনফ্লেমেশ্যন। ইনফ্লেমেশ্যনক যদি আমি চিম্পলকৈ কওঁ, সেইটো হ'ল চুৱেলিং, তাৰমানে ফুলা ভাৱ যদি হৈ যায়, ফুলি যায় বস্তুটো, সেই বেমাৰবিলাক বা সেই প্ৰব্লেমবিলাকক আইটিছ বুলি কোৱা হয়। এতিয়া ফাৰ্ষ্ট প্ৰব্লেমটো কি হ'ল, এণ্ডকাৰ্ডিয়াইটিছ। এণ্ডো মানে হ'ল ইনাৰ, ইনাৰ লেয়াৰটোক কোৱা হয়, ভিতৰৰ লেয়াৰটোক কোৱা হয়। কাৰ্ডিয়াইটিছ, কাৰ্ড কথাটোৰ শব্দটো আমাৰ হাৰ্টৰ লগত ৰিলেটেড, কাৰ্ডিয়াক শুনিছে নামটো,
হার্টৰ লগত ৰিলেটেড আৰু আইটিছটো আমাৰ ইনফ্লেমেশ্যন। তাৰমানে আমাৰ হাৰ্টৰ যিখিনি চেম্বাৰ আছে, চাৰিটা চেম্বাৰ থাকে, চেম্বাৰৰ ইনাৰ লেয়াৰ, ভিতৰৰ লেয়াৰত যদি ইনফ্লেমেশ্যন বা চুৱেলিং বা ফুলা ভাৱ এটা আহিছে, সেই প্ৰব্লেমটোক এণ্ডকাৰ্ডাইটিছ বুলি কোৱা হয়। নেক্সটটো হ'ল মায়োকাৰ্ডাইটিছ। মায়োকাৰ্ডাইটিছ, মায়ো শব্দটো মাছলৰ লগত ৰিলেটেড হয়। তাৰমানে হাৰ্ট মাছলত যদি ইনফ্লেমেশ্যন বা ফুলা ভাৱ আছে, তেতিয়াহ'লে সেইটোতো ইউনো সেইটোক কোৱা হয় মায়োকাৰ্ডাইটিছ। লাষ্টটো হ'ল পেৰিকাৰ্ডাইটিছ। পেৰি মানে হ'ল আউটাৰ লেয়াৰ, তাৰমানে হাৰ্টৰ মাছলখিনিৰ যিটো আমাৰ টিচুখিনি আউটাৰ এটা লেয়াৰ থাকে, সেইটোত যদি ফুলা ভাৱ থাকে, তেতিয়া সেই প্ৰব্লেমটোক পেৰিকাৰ্ডাইটিছ বুলি কোৱা হয়। এতিয়া চাওক, এইটো এণ্টি ইনফ্লেমেটৰী আৰু এণ্টি অক্সিডেণ্ট, এই দুই ধৰণে এইটো কাম কৰে। এণ্টি ইনফ্লেমেটৰী মানে ইনফ্লেমেশ্যন আমি কৈছোঁ যে ফুলা ভাৱ, তাৰমানে সেইটোৰ পৰা বাচিবৰ কাৰণে, আৰু এণ্টি অক্সিডেণ্ট আমি বেলেগ প্ৰডাক্টতো দেখিছোঁ, অক্সিডেটিভ ষ্ট্ৰেছ যিটো হয়, এইটোৰ পৰা বাচিবৰ কাৰণে এণ্টি অক্সিডেণ্টবিলাক ইউজ কৰা হয় বা কাম কৰে। ঠিক তেনেকৈ এইটোতো কাম কৰিব, এণ্টি ইনফ্লেমেটৰী এণ্টো এণ্টি অক্সিডেণ্ট ছাপৰ্ট হয়। নেক্সট আমি চাম যে হাৰ্টটো ডেমেজ হ'ব পাৰে কি বস্তুৰ কাৰণে, কি কাৰণ এনেকুৱা হ'ব পাৰে যিটোৱে আমাক হাৰ্টটো ডেমেজ কৰি দিয়ে। ডেমেজৰ লাফাৰ্ষ্ট কাৰণটো আমাৰ হ'ল ষ্ট্ৰেছ। ষ্ট্ৰেছ মানে চিন্তাটো যদি বহুত বেছি হৈ যায়, শুনিছেও চাগে বহুতৰ বহুত বেছি ষ্ট্ৰেছ লেভেল হৈ গ'লে কেতিয়াবা হাৰ্ট এটেক আহে, সেইটো এটা ডাঙৰ কাৰণ হয় ষ্ট্ৰেছ। নেক্সটটো হ'ল লাইফ ষ্টাইল। এই ভদ্ৰ মানুহজনক দেখিছেনে, যেনেকুৱা বহি আছে হাতত কেনেকুৱা লৈ, ঠিক এনেকুৱা লাইফষ্টাইলত যদি কোনোবাই আছে, তেতিয়াহ'লে আপোনাৰ হাৰ্টৰ ইউনো ডেমেজ হোৱাৰ চান্সেছটো বাঢ়ি যায়গৈ। নেক্সট হ'ল আমাৰ খোৱা বোৱা। এই জাংক ফুড দেখিছে আমাৰ পিকচাৰত কেনেকুৱা টাইপৰ খোৱা বোৱাবিলাক আছে, ফাষ্ট ফুড, জাংক ফুড, ফেটি ফুডবিলাক যদি আপোনালোকে বেছি খায়, তেতিয়াহ'লে হাৰ্টখন ডেমেজ হ'ব পাৰে। এক্সাৰচাইজটো যদি কম হয়, তাৰমানে এক্সাৰচাইজটো বহুতে এনেকুৱা কৰে যে এক্সাৰচাইজৰ নামত জিমত নামটো লেখাই দিয়ে, কাৰ্ডখনো লৈ লয়, সব হৈ যায়, কিন্তু খাই আছে জাংক ফুড। আপোনালোকে পিকচাৰতো দেখিছে এনেকুৱা লাইফষ্টাইল চাইকেলত যদি কোনোবা আছে, তেতিয়াহ'লে কিন্তু হাৰ্টখন ডেমেজ হ'ব। এটা কাৰণ হেৰিডিটিৰো হয়, হেৰিডিটি মানে ফেমিলি হিষ্ট্ৰীত যদি প্ৰব্লেমটো আছিলে, তেতিয়াহ'লে অলপ চান্সেছ এটা থাকি যায় হাৰ্টৰ প্ৰব্লেম হ'বলৈ। আজি ডেটত চবতকৈ ডাঙৰ ৰিজন যিটো আমি অলপ দেৰি আগতে অলপ ইউনো সৰুকৈ ডিছকাছো কৰিলোঁ, যে ট্ৰাই গ্লিচেৰাইড বোলা বস্তুটো যদি বহুত বেছি বাঢ়ি যায়, এইটো যিটো আমাৰ ফেটি ফুডবিলাক খোৱাৰ কাৰণে হয় ইণ্ডিয়ানৰ মাজত, সেইটো কাৰণে আপোনাৰ হাৰ্ট ডেমেজ হ'ব পাৰে। আৰু আজি ডেটত চবতকৈ ডাঙৰ ৰিজন কিন্তু সেইটোৱে হয় যে আমাৰ ট্ৰাই গ্লিচেৰাইড লেভেলটো বাঢ়ি যায়গৈ। এতিয়া চেক কেনেকৈ কৰিব যে আপোনাৰ হাৰ্টটো হেলদি আছেনে নাই, কিছুমান চিম্পটম আছে আপুনি চেক কৰিব পাৰে। আপোনাৰ ব্ৰিদিংটো যদি শ্বৰ্ট হৈ যায়, তাৰমানে আপুনি ইউনো উশাহ যিটো লৈ আছে, সেইটো অলপ ইউনো সৰু সৰু উশাহ লেবলৈ আছে, শ্বৰ্টনেছ অফ ব্ৰিথ বুলি কয়, ইউনো সেইটো তেনেকুৱা চিম্পটমবিলাক যদি দেখি আছে, তেতিয়াহ'লে হ'ব পাৰে। চেষ্টত পেইন হ'লে সেইটো এটা চিম্পটম হয়। ভমিটিং, বমি ভাৱটো যদি বহুত বেছি হৈ আছে, তেতিয়া এইটো এটা চিম্পটম হয়। এংজাইটিটো বহুত বেছি বাঢ়ি যায়গৈ, ঘাম ওলাবলৈ ধৰে, বহুত এটা বহুত ডাঙৰ চিম্পটম হয় এইটো, আৰু মূৰ ঘূৰণিৰ নিচিনা তেনেকুৱা ফিল হ'ব, ডিজিনেছ বুলি কয়। সেইকেইটা ইনো এইকেইটাৰ পৰা আপুনি গম পাব পাৰে যে আপোনাৰ হাৰ্টখন হেলদি আছেনে নাই। যদি এনেকুৱা চিম্পটম অলপ আপুনি ইনো দেখি পাইছে, তেতিয়াহ'লে কিন্তু লগে লগে আপুনি চেক কৰোৱাটো ডক্টৰক গৈ অতি জৰুৰী হয়। এতিয়া লিপিড প্ৰফাইলটো, যেনেকৈ মই আগতেও ক'লোঁ যে লিপিড প্ৰফাইলটো এনেকুৱা এটা বস্তু যিটো আপুনি চেক কৰি পেলাই নিজৰ হাৰ্টৰ হেল্থটো কিন্তু ভাল থ'ব পাৰে। সেইটো ইউনো এটা ৰেগুলাৰ ইণ্টাৰভেলত লিপিড প্ৰফাইলটো চেক কৰাব। যদি চিম্পটম দেখা গৈছে, তেতিয়াহ'লেতো ইমিডিয়েটলি কৰাবই লাগে, আৰু যদি চিম্পটম দেখা যোৱাও নাই এটা বয়সৰ পিছত, কিন্তু আপুনি অলপ চেক কৰাই থাকিলে নিজৰ কাৰণে ভাল। এতিয়া আমি অলপ ইনগ্ৰিডিয়েণ্টছখিনি চাই ল'ম, কি ইনগ্ৰিডিয়েণ্টছ ৱেল হাৰ্টত ইউজ হৈছে। ইয়াত চব আমি মই হাইলাইট কিহত কৰিলোঁ, সংস্কাৰিত মেথিটো কৰিলোঁ। সংস্কাৰিত মেথি যিটো আমি আজিৰ ডেটত চবতকৈ ডাঙৰ ৰিজন কৈছোঁ হাৰ্টৰ প্ৰব্লেম হোৱাৰ, যিটো আমাৰ ট্ৰাইগ্লিচেৰাইড লেভেল বঢ়াৰ হয়, সংস্কাৰিত মেথিটোৰ মেইন কাম সেইটোৱে হয়, এইটো ট্ৰাইগ্লিচেৰাইড লেভেলটো মেনেজ কৰি থয়, তাৰমানে কণ্ট্ৰল কৰিবলৈ, বেলেঞ্চ কৰিবলৈ ডেফিনেটলি হেল্প কৰিব। ডাইজেশ্যন প্ৰচেছটো যিটো আমাৰ হজমৰ প্ৰচেছ
প্ৰচেছ হয় সেইটো হেল্প কৰিব এণ্টি অক্সিডেণ্ট এক্টিভিটি তাৰমানে এণ্টি অক্সিডেণ্ট আমি আগতেও ডিছকাছ কৰিছোঁ এণ্টি অক্সিডেণ্ট বোলা বস্তুটো যদি একদম চিম্পলকে ক'ব যাওঁ আমাৰ বডিটোত গাৰ্ডৰ নিচিনাকে কাম কৰে বচোৱাৰ কাম কৰে তো ডেফিনেটলি এইটো তেনেকে কেও কাম কৰিব ইয়াৰ বাহিৰে ইয়াৰ কি কি দিয়া হৈছে আৰ্জুনা বাৰ পুষ্কৰ মূলৰ যিটো কম্বিনেশ্যন হয় এইটো কিহত কাম কৰে আপোনাৰ হাৰ্ট হেল্থৰ হাৰ্টৰ ফাংচন টু বা এক্টিভিটি টু ডেফিনেটলি বেটাৰ কৰিব ব্লাড ভেছেলৰ যিটো ইলাষ্টিচিটি হয় তাৰমানে আমি অলপ দেৰি আগতে ডিছকাছ কৰিলোঁ ব্লাড ভেছেলৰ ইলাষ্টিচিটিটো ভাল থাকিলেহে টেষ্টটো ভালকে তাৰ পৰা বহিব পাৰে ব্লাড চাৰ্কুলেশ্যনটোৰ কাৰণে বহুত বেছি জৰুৰী হয় আৰু আপোনাৰ কলেষ্ট্ৰল লেভেলটো কমাবলৈও এইটো হেল্প কৰিব লাষ্টৰ আমাৰ কম্বিনেশ্যনটো হ'ল মুনাক্কা শতাব্দী আৰু গুৰুচি এইটো কেনেকে কাম কৰিব এইটো আমাৰ ইমিউনিটিটো প্ৰমোট কৰিব আমাৰ তাৰমানে ইমিউন চিষ্টেমটো ষ্ট্ৰং কৰাত হেল্প কৰিব আৰু যিমানখিনি হাৰ্বছ ইয়াত দিয়া হৈছে গোটেইখিনি হাৰ্বছৰ গুডনেছ বা বেনিফিটখিনি প্ৰমোট কৰিবলৈ তাৰমানে বায়' এভেইলেবিলিটি যিমান হাৰ্বছ দিয়া হৈছে তাৰ মেক্সিমাম গুডনেছ বা বেনিফিট বডিটোৱে পায় সেইটো প্ৰচেছত হেল্প কৰে গোটেই ইনগ্ৰিডিয়েণ্টখিনি চাইছোঁ এতিয়া আমি ডিছকাছ কৰিম যিটো আমি প্ৰডাক্টৰ বিষয়ে কথা পাতি আছোঁ ৱেল হাৰ্টৰ বেনিফিটছখিনি কি কি 30 বছৰৰ ওপৰত যিকোনো মানুহক দিব পাৰে যদি হেক্টিক লাইফষ্টাইল লিড কৰি আছে তেনেকুৱা মানুহৰ কাৰণে বহুত বেছি বেনিফিচিয়াৰী হয় আমাৰ একচুৱেল এইজ আৰু বায়'লজিকেল এইজটো আমাৰ অলপ চিংকত হয় বেলেঞ্চত হয় একচুৱেল এইজ কোনটো যিটো আমি ডকুমেণ্টছত বা আমাৰ পেপাৰত লিখোঁ আৰু বায়'লজিকেল এইজটো হ'ল আমি দেখা যেনেকে হওঁ বেলেগ প্ৰডাক্টটো আমি ডিছকাছ কৰিছোঁ যে কেতিয়াবা বহুত এনেকুৱা কাৰণ হয় যিটো কাৰণে বয়সটো কম হয় কিন্তু বয়সতকৈ বেছিয়ে বয়সস্থ যেন লাগে সেইটো যিটো ডিফাৰেঞ্চ হৈ যায় সেইটো বেলেঞ্চ কৰিবলৈ হেল্প কৰিব কলেষ্ট্ৰল লেভেলটো কমাবলৈ হেল্প কৰিব বাঢ়িবলৈ নিদিয়ে মেইনটেইন কৰিবলৈ হেল্প কৰিব আমাৰ যিটো প্লেটলেট এগ্ৰিগেশ্যন ইনহিবিটৰ লাগে বুলি কৈছিলোঁ তাৰমানে ইনহিবিটৰ হ'ল জমিবলৈ নিদিয়ে প্লেটলেট একুমুলেশ্যন তাৰমানে প্লেটলেটটো যদি জমি যায় ব্লাড ভেছেলত তেতিয়াহ'লে কমপ্লিকেশ্যন হ'ব পাৰে ইয়াত প্লেটলেট এগ্ৰিগেশ্যন এনিভিটৰ হিচাপেও কাম কৰে ৱেল হাৰ্টটোৱে কি কৰে প্লেটলেটখিনি ব্লাড ভেছেলত জমিবলৈ নিদিয়ে ইয়াৰ বাহিৰে হাৰ্টৰ মাছলটোক ষ্ট্ৰং কৰি মাছল ইউন' হাৰ্টৰ হেল্থটো ডেফিনেটলি আৰু ষ্ট্ৰং কৰিব এক্টিভিটি বা ফাংচনৰ লেভেলটো কোৱালিটিটো ভাল কৰিব ৱেল হাৰ্টত যিটো কম্বিনেশ্যনত হাৰ্বছ দিয়া হৈছে জৰিবুটি বুলি বিলাক দিয়া হৈছে বা ৱেল হাৰ্টটো যেনেকে কাম কৰে সেইটো যদি আমি কম্পেয়াৰ কৰিবলৈ যাওঁ মাৰ্কেটত কিন্তু ৱেল হাৰ্টৰ কম্পিটিশ্যন নাই এনেকুৱা ধৰণৰ একো প্ৰডাক্ট নাই যিটো ৱেল হাৰ্ট যেনেকে কাম কৰে ঠিক তেনেকে কাম কৰিব নেক্সট হ'ল আমাৰ আৰ্টাৰীটো হাৰ্ড হ'বলৈ ৰখাই দিয়ে তাৰমানে পিকচাৰত দেখিছে এটাত আপোনালোকে দেখিছে যে হালধীয়া কালাৰৰ বস্তু এটা জমি গ'ল আৰু এটাত জমা নাই এই হালধীয়া বোলা বস্তুটো যিটো জমি গ'ল এইটো কলেষ্ট্ৰল বুলি কোৱা হয় বা ফেটি বস্তু বুলি কোৱা হয় এইটো যদি ৱেল হাৰ্ট আগৰ পৰা লৈ আছে কাৰোবাৰ জমা নাই তেতিয়াৰ পৰা যদি লৈ আছে ডেফিনেটলি আপোনাৰ ব্লাড ভেছেলত এইটো ফেটি বস্তু বা কলেষ্ট্ৰল বোলা বস্তুটো জমিবলৈ নিদিয়ে আৰু কলেষ্ট্ৰলটো যদি নজমে ডেফিনেটলি আপোনাৰ আৰ্টেৰিজবিলাকৰ যিটো ৱাল হয় এইটো হাৰ্ড হৈ নাযায় ৰিষ্টেন'চিছ প্ৰচেছটো হ'ব নিদিয়ে ৰিষ্টেন'চিছটো কি হয় মই একদম চিম্পলকৈ কৈছোঁ আপোনালোকে শুনিছে চাগে বহুত মানুহৰ ষ্টেণ্ট বোলা বস্তুটো লাগে হাৰ্টৰ প্ৰব্লেম হয় এনজিঅ'প্লাষ্টি হয় ষ্টেণ্ট বোলা বস্তুটো লগাই দিয়ে তাৰমানে কাৰোবাৰ কি হয় কেতিয়াবা ষ্টেণ্ট লগোৱাৰ পিছতো যদি ফুড হেবিটটো ভাল কৰা নাই লাইফষ্টাইলটো ভাল কৰা নাই তেতিয়াহ'লে কিন্তু ষ্টেণ্ট লগোৱাৰ ওচৰেও আকৌ কিন্তু সেই এৰিয়াত আকৌ ফেট একিউমুলেট হ'বলৈ ধৰে তাৰমানে ফেট জমিবলৈ আকৌ ষ্টাৰ্ট হ'ব পাৰে সেইটো কাৰণে ষ্টেণ্ট লগা পিছত আপুনি যদি ৱেল হাৰ্টটো দি আছে এই ৰিষ্টেন'চিছ প্ৰচেছ বুলি কয় এই আকৌ যে জমি যোৱাৰ প্ৰচেছটো সেইটোৰ পৰা ডেফিনেটলি বচাব আৰু যদি ষ্টেণ্ট লগা মানুহক দি আছে ষ্টেণ্ট লগাৰ দুমাহৰ পিছত আপুনি প্ৰডাক্টটো ইউজ কৰাব পাৰে ইয়াৰ বাহিৰে মহিলাসকলৰ কাৰণেও ইকুৱেলি বেনিফিটেড হয় প্ৰডাক্টটো দিব পাৰে সৰু সুৰা হাৰ্টৰ প্ৰব্লেম আৰম্ভ হৈ গ'ল এওঁলোকৰ কাৰণেও বেনিফিটেড হয় দিব পাৰে আৰু ৱেল হাৰ্টৰ একশ্যনটো বা ৱেল হাৰ্টৰ ৰেজাল্টটো যদি আপুনি মনিটৰ কৰিব লাগে বা চাব লাগে তেতিয়াহ'লে আপুনি দুটা টেষ্ট কৰি চাব পাৰে এটা হ'ল ইক' টেষ্ট ছেকেণ্ডটো হ'ল লিপিড প্ৰফাইল টেষ্ট ইক' টেষ্টটো হ'ল যিটোত আমি হাৰ্টৰ ফাংচনিংটো গম পাম
হার্টৰ গোটেই পাৰ্টখিনিয়ে ভালকৈ কাম কৰি আছেনে নাই। আৰু লিপিড প্ৰফাইলটো যেনেকৈ আমি অলৰেডি ডিছকাছ কৰিলোঁ, হাৰ্টৰ যিখিনি কলেষ্ট্ৰল লেভেল আছে, এইচ ডি এল, এল ডি এল, এইবিলাক গোটেইখিনি লেভেলটো নৰ্মেল লেভেলত আছেনে নাই সেইটো আপুনি চাব পাৰে। আৰু আপুনি টেষ্ট কেতিয়া কৰিব, টেষ্ট ৱেল হাৰ্ট ইউজ কৰাৰ 12 সপ্তাহৰ পিছতেহে দুটা টেষ্টৰ মাধ্যমেৰে আপুনি ৱেল হাৰ্টৰ ৰেজাল্টখিনি মনিটৰ কৰিব পাৰিব বা চাব পাৰিব যদি বিচাৰে। এতিয়া প্ৰডাক্টৰ বিষয়ে গোটেইখিনি কথা শিকিলোঁ। এতিয়া সবতকৈ ডাঙৰ কুৱেশ্যন, নেক্সট কুৱেশ্যনটো মাথালৈ কি আহে, কাক কাক দিব পাৰিম আৰু কেনেকৈ দিম বাৰু, সেইটো শিকি লৈছোঁ। কাক কাক দিব পাৰিম, 40 বছৰৰ ওপৰত যিকোনো মানুহক দিব পাৰিম। এক্টিভ লাইফ ষ্টাইল যদি দি আছে তাত ডেফিনেটলি আপুনি দিব পাৰে। আৰু যদি কাৰোবাৰ ফেমিলি হিষ্ট্ৰীত হাৰ্টৰ প্ৰব্লেম আছিলে, হাৰ্টৰ যিকোনো ডিজৰ্ডাৰ বা ডিজিজ আছিলে, তেতিয়াহ'লে তেনেকুৱা কেছত কিন্তু আপুনি 25 বছৰৰ পিছতে দিব পাৰে প্ৰডাক্টটো। সৰু সুৰা হাৰ্টৰ প্ৰব্লেম আৰম্ভ হৈ গ'ল তেনেকুৱা মানুহকো দিব পাৰে 100%। আৰু ড'চেজটো কিমান হ'ব, ড'চেজটো হ'ব এটাই কেপচুল দিনত দুবাৰ খোৱা বোৱাৰ পিছত, এটা কেপচুল দিনত দুবাৰ খোৱা বোৱাৰ পিছত, এইটো খালী পেটত নল'ব। তাৰমানে আপুনি দিনত দুবাৰ ল'ব লাগে, এবাৰ আপুনি মৰ্ণিঙত ল'ব, এটা ডিনাৰৰ পিছত লৈ ল'ব। আপুনি ব্ৰেকফাষ্টৰ পিছত লৈছে নে লাঞ্চৰ পিছত লৈছে এইটো আপুনি নিজে ছেট কৰিব, নিজৰ লাইফষ্টাইলৰ ওপৰত নিজে ছেট কৰি ল'ব পাৰে। খালী মনত থ'ব এইটো খালী পেটত নাখাব, খোৱা বোৱাৰ পিছতে খাব। সদায় মনত থ'ব ৱেল হাৰ্টটো ষ্টাৰ্ট কৰিবলৈ কিন্তু ইটছ নেভাৰ টু আৰ্লি, নেভাৰ টু লেট বুলি কোৱা হয়। আপুনি এনেকুৱা নাভাবিব যে মোৰ প্ৰব্লেমটো চিম্পটম দেখা গ'লেহে মই ল'ম। আপুনি যদি আগৰ পৰা লৈছে চিম্পটমখিনি আপোনাৰ বডিত একেবাৰে নাহে, সেইটো মনত থ'ব। এটা কোর্স কৰি ল'লে ভাল, ৱেলনেছৰ প্ৰডাক্ট হয়। এতিয়া এইটো এটা ইউনো WHO ৰিপৰ্ট আহিছিলে, ডেটা মতে কি দেখা গৈছে, আমাৰ যিটো কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজেছ বুলি কয়, যদি চিম্পলকৈ কওঁ হাৰ্ট ডিজিজেছ, তাৰমানে হাৰ্টৰ যিবিলাক ডিজিজেছ হয় বা প্ৰব্লেম হয় সেইটো কিন্তু আমাৰ গ্ল'বেলি, তাৰমানে ৱৰ্ল্ডৰ সবতকৈ নাম্বাৰ ওৱান কাৰণ দেখা গৈছে। যিমান এষ্টিমেটেড ডেথবিলাক হয়, মানুহৰ মৃত্যুৰ যিবিলাক কাৰণ হয়, সবতকৈ নাম্বাৰ ওৱান ৰিজন আজি ডেটত এইটো দেখা গৈছে যে আমাৰ হাৰ্টৰ লগত যিকোনো প্ৰব্লেমৰ কাৰণেহে মেক্সিমাম ডেথ হৈ যায়। সেইটো কাৰণে আমাৰ যিটো মাৰ্কেট হয় ৱেল হাৰ্টৰ যিকোনো প্ৰডাক্টৰ, সেই মাৰ্কেটটো কিমান ডাঙৰ মাৰ্কেট হয়, ইণ্ডিয়াৰ মাৰ্কেটটো হ'ল 5,000 crore মাৰ্কেট আছে। তাৰমানে আপুনি ৱেল হাৰ্টটো লৈ যিটো মাৰ্কেটত কাম কৰিব, ইয়াৰ অপৰচুনিটি কিন্তু বহুত বেছি আছে। আপুনি যদি ভালকৈ নলেজটো দিব পাৰে, প্ৰপাৰলি প্ৰডাক্টটো শ্বেয়াৰ কৰিব পাৰে, তেতিয়াহ'লে কিন্তু ডেফিনেটলি আপোনাৰ ইউনো বহুত ডাঙৰ এটা বিজনেছ ডেফিনেটলি আপোনালৈ ৱেইট কৰি আছে। কিছুমান কথা অলপ ধ্যান দিব লাগিব, অলপ ভালকৈ শুনিব, এইখিনি অলপ মেইনটেইন কৰিহে প্ৰডাক্টটো মাৰ্কেটত চাৰ্কুলেট কৰিব। ফাৰ্ষ্টত মনত থ'ব, মই সদায় এইটো মোৰ ট্ৰেইনিঙত কওঁ যে ৱেলনেছ প্ৰডাক্ট হয় ইলনেছ নিচিনাকৈ কিন্তু প্ৰডাক্টটোক কেতিয়াও প্ৰমোট নকৰিব। এইটো হাৰ্ট এটেকৰ কিন্তু কিয়ৰ নহয়, এইটো ইউনো তেনেকৈকৈ এইটো দি পেলাই প্ৰমোট নকৰিব যে এইটো লৈ ল'লে হাৰ্ট এটেক নাহে। হাৰ্ট এটেকৰ বিভিন্ন ধৰণৰ ৰিজন হ'ব পাৰে, সেইটো কাৰণে হাৰ্ট এটেকৰ কিয়ৰ নহয়। আৰু যদি ব্লকেজ অলৰেডি হৈ গ'ল, যেনেকৈ মই ক'লোঁ যে কলেষ্ট্ৰল জমিবলৈ নিদিয়ে, কিন্তু কাৰোবাৰ যদি অলৰেডি এইটো ব্লকেজ হৈ গ'ল, এই ব্লকেজটো গলাই দিয়াৰ কামটো কিন্তু ৱেল হাৰ্টে নকৰে, ঠিক তেনেকৈ প্ৰডাক্টটোক ইউনো প্ৰমোট নকৰিব। হাৰ্টৰ পেচেণ্টক মেডিচিন এটা দিয়া হয় যিটো এস্পিৰিন বুলি কোৱা হয়। বহুতে এইটো ইউনো সোধে যে আমাৰ লগতো এইটো ইউনো মোৰ লগতো বহুত কুৱেশ্যন আহে যে এস্পিৰিন যদি লৈ আছে, এস্পিৰিনটো লোৱাটো বন্ধ কৰিব পাৰিমনে। এস্পিৰিনটো বন্ধ কৰা কামটো কিন্তু আমাৰ নহয়, ৱেল হাৰ্টে নকৰে। কেলে নকৰে, ৱেল হাৰ্টটো কিন্তু এস্পিৰিনৰ কোনো ছাবষ্টিটিউট নহয়, এইটো নিজৰ কাম ৱেলনেছ মেটে কৰিব। তো এস্পিৰিনটো বন্ধ কৰি দিয়াৰ কামটো কিন্তু একেবাৰে নকৰিব, দুটাৰ মাজত অলপ গেপ এটা মেইনটেইন কৰিব লাগে, সেইটো আপুনি মেনশ্যন কৰি দিব, কিন্তু বন্ধ নকৰিব। এনেকুৱা মানুহক যদি দিব যাৰ বাইপাস চাৰ্জাৰী অলৰেডি হৈ গ'ল, বাইপাস চাৰ্জাৰী হোৱাৰ পিছত কি হয়, একচুৱেলি চাৰ্জাৰীটোৰ পিছত কি হয়, আমাৰ হাৰ্টৰ যিটো পাম্পিং হয়, সেই পাম্পিংটো এটা আৰ্টিফিচিয়েল বাল্ব ফিট কৰি দিয়া হয়, সেইটো কাৰণে এটা আৰ্টিফিচিয়েল পাম্পিং হয়। সেইটোত কিন্তু কেতিয়াবা মেডিকেশ্যনত থাকে পেচেণ্ট, মানে বেলেগ বেলেগ মেডিচিন দিয়া হয়, সেইটো কাৰণে বাইপাস চাৰ্জাৰী তেনেকুৱা পেচেণ্টক যদি দি আছে, তেতিয়াহ'লে কিন্তু ডক্টৰক কনচাল্ট কৰা পিছতেহে প্ৰডাক্টটো দিব, নিজৰ পৰা এইটো ৰেকমেণ্ড কৰি নিদিব প্ৰডাক্টটো। এই গোটেই গাইডলাইনছখিনি অলপ ফ'ল' কৰি যদি ইউনো আপুনি প্ৰডাক্টটো দিয়ে, আপোনাৰ নিজৰ বিজনেছটো হেচেল ফ্ৰী হ'ব। এলিমেণ্টছ ৱেলনেছ, ৱেল হাৰ্ট, আমি কি কৰিব লাগে, আমি ইল হাৰ্টটোত আছোঁ, ইল হাৰ্টৰ পৰা আমি ৱেল হাৰ্টৰ ফালে আগবাঢ়িব লাগে।
আজি আমাৰ প্ৰডাক্ট এটোৱে আছিলে ৱেল হাৰ্ট। এতিয়া আমি কেইটামান ইউ নো ইউএসপি পইণ্ট আছে এইখিনি ডিছকাছ কৰি লৈছোঁ। আমাৰ এইটো প্ৰডাক্টত 100% গোল্ডেন ভেজ কেপচুল ইউজ কৰিছোঁ আমি। ভেজ কেপচুল যিটো হয় এইটো নন ভেজৰ পৰা 6 গুণ বেছি কষ্টলি হয়, তাৰমানে এক্সপেন্সিভ হয়। হলেও আমি ভেজ কেপচুল কেলৈ ইউজ কৰিলোঁ, ভেজত মইশ্চাৰ কণ্টেণ্টটো নন ভেজৰ তুলনাত বহুত কম থাকে। মইশ্চাৰ কণ্টেণ্টটো কি, পানীৰ মাত্ৰা। তাৰমানে যদি যিকোনো এটা কাপোৰত পানী আছে, ধৰি লওক তিয়া কাপোৰ হয় আৰু এটা শুকান কাপোৰ হয়, গেলি যোৱাৰ চান্সেছটো কিহত বেছি থাকিব, ডেফিনেটলি তিয়াই দিয়া কাপোৰটো। সেই ঠিক সেইটো কাৰণে মইশ্চাৰ কণ্টেণ্টটো য'ত কম আছে, তাৰমানে পানীৰ মাত্ৰাটো ভেজত কম থকা কাৰণে ইয়াৰ বেয়া হোৱাৰ চান্সেছটো বহুত কম থাকে। সেইটো কাৰণে আমি ভেজ কেপচুল ইউজ কৰিলোঁ। ছেকেণ্ডটো হ'ল বেক্টেৰিয়াৰ পৰা প্ৰটেকশ্যন। বেক্টেৰিয়াৰ পৰা প্ৰটেকশ্যন কিন্তু ভেজত ডেফিনেটলি আছে 100%, কিন্তু নন ভেজত একো এনেকুৱা ডেটাজ বা লেব ৰিপৰ্ট নাই। সেইটো কাৰণে আমি নন ভেজটো ইউজ কৰা নাই, ভেজটো ইউজ কৰিলোঁ। আৰু লাষ্ট পইণ্টটো হ'ল হিট ডিফৰ্মেশ্যন। হিট ডিফৰ্মেশ্যনটো কি হয়, আপোনালোকে নিজেও দেখিছে কেতিয়াবা আমাৰ ৰুম টেম্পাৰেচাৰটো বাঢ়ি গ'লে কি হয়, কিছুমান কেপচুল থাকে যিটো শ্বেপটো অলপ গেলি যায়, গলি পেলাই অলপ কেপচুলৰ শ্বেপটো বেয়া হৈ যায়। সেইটো কেলে হয়, নন ভেজত এই গেলি যোৱাৰ বা শ্বেপটো বেয়া হোৱাৰ চান্সেছটো বেছি হয়, ভেজত এইটো কম থাকে। নন ভেজত চান্সেছটো বেছি কেলে থাকে, জিলেটিন থকা কাৰণে। এইকেইটা কাৰণে আমি নন ভেজ ভেজ কেপচুলটো আমাৰ প্ৰডাক্টখিনিত ইউজ কৰিম। ইয়াৰ বাহিৰে নভেল কম্বিনেশ্যন অফ ইনগ্ৰিডিয়েণ্ট, তাৰমানে যিমানখিনি ইনগ্ৰিডিয়েণ্টছ ইয়াত আছে গোটেইখিনি নতুন কম্বিনেশ্যন ইউজ কৰা আছে। বহুত এনেকুৱা ইনগ্ৰিডিয়েণ্ট আছে যে আমাৰ প্ৰডাক্টতে ইউজ হৈছে কম্বিনেশ্যনটো। আমি প্ৰতিটো যেতিয়া আমি ট্ৰেইনিং লওঁ প্ৰতিটো প্ৰডাক্টত, তেতিয়া আমি নিজে দেখিছোঁ, আমি বাৰে বাৰে এইটো ডিছকাছো কৰিছোঁ, হাইলাইট কৰিছোঁ যে ইনগ্ৰিডিয়েণ্টছৰ যিখিনি কম্বিনেশ্যন হয় এইখিনি নভেল থোৱা হৈছে। সবতকে ডাঙৰ USP আমাৰ প্ৰডাক্টখিনিত আয়ুষৰ পৰা প্ৰিমিয়াম মাছ চাৰ্টিফিকেশ্যন আছে। এতিয়া আয়ুষৰ আণ্ডাৰত দুই ধৰণৰ চাৰ্টিফিকেশ্যন হয়, এটা ষ্টেণ্ডাৰ্ড হয়, এটা প্ৰিমিয়াম হয়। ষ্টেণ্ডাৰ্ড চাৰ্টিফিকেশ্যনটোৰ মানে হ'ল যিটো আমাৰ প্ৰডাক্টখিনি আপুনি কাণ্ট্ৰিৰ ভিতৰত, তাৰমানে দেশৰ ভিতৰতে চেল কৰিব পাৰিব। আৰু প্ৰিমিয়াম চাৰ্টিফিকেশ্যন থাকিলে আপুনি প্ৰডাক্টটো ইণ্টাৰনেশ্যনেল লেভেলত গৈ শ্বেয়াৰ কৰিব পাৰিব, চেল কৰিব পাৰিব। ডেফিনেটলি আমাৰ প্ৰিমিয়াম মাৰ্ক চাৰ্টিফিকেশ্যন প্ৰডাক্টখিনিত আছে, এইটো বহুত ডাঙৰ এটা USP হয়। এতিয়া চাওক, এইটো টাইমছ অফ ইণ্ডিয়াত এটা ৰিপৰ্ট আহিছিলে, এইটো 2013ৰ ৰিপৰ্ট হয়। গভৰ্ণমেণ্টে সদায় কয় যে আয়ুষ মাৰ্ক থকা আয়ুৰ্বেদিক প্ৰডাক্টবিলাকে ইউজ কৰিব। এতিয়াও বৰ্তমান পৰিস্থিতিতো আপোনালোকে দেখিছে, বাৰে বাৰে নিউজত আহি আছে যে গভৰ্ণমেণ্টে কৈ আছে আয়ুষৰ যিবিলাক গাইডলাইন দিয়া হৈছে এই গাইডলাইনখিনি আপুনি ফ'ল' কৰি চলিব, তেতিয়াহ'লে এইটো আপোনাৰ স্বাস্থ্যৰ কাৰণে খুব ভাল। গভৰ্ণমেণ্টৰ ফালৰ পৰা যদি কৈ আছে আয়ুষ মাৰ্ক থকা প্ৰডাক্টে ইউজ কৰিব লাগে, ডেফিনেটলি গাইডলাইনছখিনি আমি ইউজ কৰিব লাগে। তো আমাৰ ইয়াত যদি আয়ুষৰ মাৰ্কটো দিয়া আছে, কিন্তু লগতে আমাৰ কি, আমাৰ প্ৰিমিয়াম মাৰ্ক চাৰ্টিফিকেশ্যন আছে যিটো সৰ্বোত্তম বুলি আমি ক'ব পাৰি। তো সেইটো মাৰ্ক চাৰ্টিফিকেশ্যন যদি আছে, প্ৰডাক্টখিনি 100% ছেফ হয়, আপুনি অথেণ্টিচিটি আছে, ইউজ কৰিব পাৰে। এতিয়া আমি প্ৰতিটো ট্ৰেইনিঙৰ পিছত আমি কথা পাতোঁ আমাৰ টাইপছ অফ কাষ্টমাৰ। কাৰণ মই সদায় এইটো কেলে দেখাওঁ, আপুনি প্ৰডাক্টছৰ বিষয়ে পুৰা নলেজ পালে আমি শিকিলোঁ কেনেকুৱাকৈ কাম কৰে, কিহত কাম কৰে। এতিয়া কি হ'ল, আপোনাৰ কনফিডেঞ্চ লেভেলটো অলপ বেছি বাঢ়ি গ'ল। এতিয়া নলেজটো লৈ পেলাই আপুনি কাম কিহত কৰিব, আপুনি মাৰ্কেটত গৈ কাম কৰিব। এতিয়া মাৰ্কেটত যেতিয়া আমি যাম, আমাৰ টাৰ্গেট মাৰ্কেটটো জনাটো বহুত ইম্পৰ্টেণ্ট হয়, কিন্তু কোনটো টাৰ্গেটত গৈ আমি কাম কৰিলে আমাৰ মেক্সিমাম ৰিজাল্ট আমি পাম, সেইটো কাৰণে টাইপছ অফ কাষ্টমাৰ জনাটো ইম্পৰ্টেণ্ট হয়। আমি চাই লৈছোঁ মাৰ্কেটত যেতিয়া আপুনি যাব, আপুনি 3 ধৰণৰ কাষ্টমাৰ পাব। এ কেটেগৰীত আহে এইবিলাক মানুহ যাৰ একো প্ৰব্লেম আৰম্ভ হোৱা নাই, হেলডি হয়। বি কেটেগৰীত সৰু সুৰা প্ৰব্লেম আৰম্ভ হৈ গ'ল বডীৰ ভিতৰত। আৰু চি কেটেগৰী হয় ক্ৰিটিকেল পেচেণ্টবিলাক, তাৰমানে ছিৰিয়াছ বা ছিভিয়াৰ কেচেছবিলাক, বহুত ক্ৰিটিকেল প্ৰব্লেম আৰম্ভ হৈ গ'ল, এইটো চি কেটেগৰীত আহে। সদায় মনত থ'ব আমাৰ প্ৰডাক্টবিলাক ৱেলনেছ প্ৰডাক্ট হয়, সেইটো কাৰণে আমাৰ যিটো টাৰ্গেট মাৰ্কেট হয় এইটো এ আৰু বি কেটেগৰী কাষ্টমাৰবিলাকক হয়। আপুনি যদি ৱেলনেছ প্ৰডাক্টটো লৈ প্ৰপাৰ টাৰ্গেটত গৈ কাম কৰিছে, তেতিয়াহ'লে আপোনাৰ ৰেজাল্টটো মেক্সিমাম ৰেজাল্ট আপুনি পাব। আৰু ৰেজাল্ট যেতিয়া মেক্সিমাম হয়, ডেফিনেটলি এইটো আপোনাৰ বিজনেছটো বঢ়াবলৈ 100% হেল্প কৰিব। লাষ্টত আমি কথা এটা আমি সদায় কওঁ, এইটো কেলে কওঁ,
প্রোডাক্ট বিলাক বেলেগ যদি ই কমার্স ওয়েবসাইট বা বেলেগ অনলাইন পোর্টেলত গৈ আপোনালোকে পারচেজিং করে আছে তেতিয়া হলে কিন্তু কোম্পানি ফলো পৰা 100% গ্যারান্টি নেপায় কেলে কথা এটা মন করব যিকোনো ব্র্যান্ড বা প্রোডাক্ট যেতিয়া পপুলার বহুত বেশি হয়ে যায় মার্কেটত বহুত এটা ডাঙর মার্কেট লৈ লয় তেতিয়া কিন্তু লগে লগে ইয়ার ডুপ্লিকেশন মার্কেট এটা আরম্ভ হয়ে যাওয়ার চান্সেস তো থাকি যায় হেতু কারণে বেলেগ অনলাইন পোর্টেলৰ পৰা যদি আপনি প্রোডাক্টখিনি পার্চেস করে আছে তেতিয়া হলে কোম্পানি ফলো পৰা আমি কেলে গ্যারান্টি নিদিও কারণ প্রোডাক্টখিনি ফেক প্রোডাক্ট হব পাৰে বা এক্সপায়ার্ড প্রোডাক্ট হব পাৰে এক্সপায়ারি ডেটটো পার হয়ে গেল তেনেকুৱা প্রোডাক্ট বিলাক তাত দিয়ে আছে সেটো হব পাৰে সেইকেইটা কারণে কোম্পানি ফলো পৰা আমি গ্যারান্টি নিদিও এটো যে প্রোডাক্টৰ অথেন্টিসিটির বিষয়ে আমি গ্যারান্টি দিব নোৱাৰো আপুনি যেতিয়াই পার্চেসিং করব আমার যেটা অনলাইন অফিসিয়াল সাইট হয় indiashopee.com বা ইন্ডিয়া শপির বিভিন্ন জায়গাত স্টোর বিলাক আছে হৰু হুৰা আপুনি পিওসি পাই যাব যিকোনো জায়গাত আপনি যত আছে নিয়ারবাই যদি আপনি সার্চ করে আপনি হৰু হুৰা স্টোর পাই যাব আজি ডেটত নম্বর অফ স্টোর্স টু বহুত বেশি আছে তাত গৈ আপনি পার্চেসিং করব তো 100% রেসপন্সিবিলিটি টু কোম্পানি থাকিব ইয়ারপরাই আপনি পার্চেসিং করব আজি কারণে ইউ নো প্রোডাক্ট ট্রেনিং তো ইয়াতে হ্যাক করেছো আজি আমি কথা পাতিম কাম করার আগতে যেখিনি নলেজ আপনি ললে আজি এখিনি রিভিশন এটা মারি ডেফিনেটলি যাব আশা করছো এই নলেজ খিনি লওয়ার পিছত আজি আপনি গম পালে প্রোডাক্টর বিষয়ে নলেজ পালে আপনার কনফিডেন্স লেভেল তো ডেফিনেটলি বাড়ি যাব আমি আকো লগ পাম ইয়াতে নতুন একটা প্রোডাক্ট লই ইয়াতে আজি হ্যাক করছো দীপায়ন্তা গাঙ্গুলী আকো লগ পাম থ্যাংক ইউ সো মাচ Thank you for watching. For more business and product videos, subscribe the channel now.